গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনৰ প্ৰথমবাৰলৈ প্ৰাৰ্থী প্ৰক্ষেপ কৰিছে আম আদমী পাৰ্টিয়ে। আপৰ প্ৰভাৰী ৰাজেশ শৰ্মাই গুৱাহাটীত উপস্থিত হোৱাৰ পিছতে প্ৰকাশ কৰিছে প্ৰথমখন প্ৰাৰ্থী তালিকা। GMCৰ নিৰ্বাচনৰ আপৰ প্ৰথমখন প্ৰাৰ্থী তালিকাত আছে 10 জনৰ নাম। উল্লেখ্য যে 3টা পৰ্যায়ত দলীয় প্ৰাৰ্থী ঘোষণা কৰিব আম আদমী পাৰ্টিয়ে। ৰাজ্যসভা নিৰ্বাচন তথা গুৱাহাটী পৌৰ নিগম নিৰ্বাচনৰ প্ৰাক্ষণত অসমত আপৰ ভেটি সুদৃঢ় কৰিবলৈ দিল্লীৰ পৰা আহি গুৱাহাটীত উপস্থিত হৈছে সেই প্ৰভাৰীগৰাকী। ফালে লখিমপুৰ আৰক্ষীৰ মুখ ঠেকেচা। ৰাজ্যত ইটোৰ পিছত সিটোকো এনকাউণ্টাৰ ঘটনা ধাৰণা কৰা হৈছিল। অপৰাধী শংকিত হৈছে। অপৰাধী অলপলৈ হলেও ভাবিব দুষ্কাৰ্য সংঘটিত কৰিবলৈ। কিন্তু অসম আৰক্ষী যিমানে কঠোৰ নহওক কিয় আৰক্ষীক বুঢ়া আঙুলি দেখুৱাই লখিমপুৰত নিশা ডকাইতে লুটি নিলে 11 লাখ টকা। চিনেমাৰ দৰে এক কাহিনী, একেলগে ৰৈছেহি 3খন মটৰচাইকেল। এখন মটৰচাইকেলত অহা লোক দুজনক আগুৰি ধৰিছে আন দুখন মটৰচাইকেলে, আৰু তাৰ পিছত এজনে পিষ্টল দেখুৱাইছে। মাজত সোমাই পৰা মটৰচাইকেলখনৰ পিছৰ ছিটত বহি অহা লোকজনে কান্ধত কঢ়িয়াই অনা বেগটো এজনে থপিয়াই লৈছে আৰু পিষ্টল দেখুৱাই ভাবুকি দি আঁতৰি গৈছে মটৰচাইকেলত অহা লোককেইজন। আৰু এই লোককেইজনে কাঢ়ি নিয়া বেগটোত আছিল 11 লাখ টকা। 11 লাখ টকা ডকা হকা দি নিয়া এই সমগ্ৰ দৃশ্য বন্দী হৈছে CCTVত। তালাচীৰ নামত আৰক্ষীয়ে গিজ গিজাই থকা লখিমপুৰ চহৰত বাইকেৰে আহি পিষ্টল দেখুৱাই লুটি দিলে 11 লাখ টকা। জগদম্বা হাৰ্ডৱেৰ ষ্ট'ৰৰ স্বত্বাধিকাৰী বিনোদ কুমাৰ হৰলাল গাই দোকান বন্ধ কৰি ঘৰ বোৱা হওঁতেই চহৰৰ মাজমজিয়াত লুটি নিয়ে ধনখিনি। চাৰিজনীয়া ডকাইতৰ দলে বাইকত আহি লুটি নিয়ে ধনখিনি। এই ঘটনা সংঘটিত হয় আব্বাস মাৰ্কেটৰ সমীপতে। মোৰ পৱন শৰ্মা, মোৰ লগত আমি দুটা মানুহ দোকানৰ পৰা আমি ঘৰত যাবলৈ ওলাইছোঁ 9:25 পৰা। পিছফালৰ পৰা 4টা মানুহ আহিছে, মুঠতে 2টা মটৰচাইকেল আহি পেলাই আমাক পিছফালৰ বেগটো টাড়িলে আৰু বন্দুক দেখাই মাৰি দিম কৰি পেলাই ইফালে ইফালে গুচি গৈ পেলাই গুচি গ'লে। 4টা মানুহ পলাই গ'লে। সময় তেতিয়া নিশা 9:25। দুখন বাইকেৰে অহা চাৰিজনীয়া ডকাইতৰ দলটোৱে আগবাটতেই আগুচি ধৰি বিনোদ কুমাৰ হৰলালকাৰ পৰা টকাৰ বেগটো কাঢ়ি নিয়ে। মুখত মাস্ক আৰু হেলমেট পৰিধান কৰি আহিছিল ডকাইতকেইটাই। পিছে তালাচীৰ নামত লখিমপুৰ চহৰত বিয়াপি দি থকা আৰক্ষীয়েহে ভূ নাপালে এই ঘটনাৰ। এতিয়াও ডকাইতৰ সুংসূত্ৰ পোৱা নাই লখিমপুৰ আৰক্ষীয়ে। কেৱল CCTV ভিজুৱেল চাই সময় কটাইছে লখিমপুৰ আৰক্ষীয়ে। লখিমপুৰৰ পৰা সঞ্জীৱ লাহনৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।